নমস্কাৰ প্ৰিয় দৰ্শক মই ৰদালি আপোনালোক সকলোকে স্বাগতম জনাইছো ডিডি অসমৰ এটা বিশেষ গুৰুত্বপূৰ্ণ আৰু ব্যতিক্ৰমী অনুষ্ঠানলৈ প্ৰিয় দৰ্শক অহা 31 অক্টোবৰৰ পৰা 6 নৱেম্বৰলৈ সমগ্ৰ ভাৰতবৰ্ষত পালন কৰা হ'ব তদাৰকী সজাগতা সপ্তাহ অৰ্থাৎ ভিজিলেন্স এৱেৰনেছ উইক এখন দুৰ্নীতিমুক্ত ভাৰতবৰ্ষ গঠন কৰাৰ বাবে ভাৰত চৰকাৰৰ এয়া এক অন্যতম প্ৰচেষ্টা উল্লেখযোগ্য যে এই বছৰৰ বিষয়বস্তু হৈছে সত্যনিষ্ঠাৰ সংস্কৃতিৰ জৰিয়তে সমাজক আৰু দেশক সমৃদ্ধ কৰা গতিকে প্ৰিয় দৰ্শক এই বিষয়ে সজাগতা প্ৰেৰণ কৰাৰ এটা প্ৰয়াস লৈ আমি আপোনালোকৰ কাষ চাপিছো ইয়াৰ বাবে ষ্টুডিঅ'ৰ মজিয়াত দুগৰাকীকৈ বিশিষ্ট অতিথি উপস্থিত আছে মই চিনাকি কৰি দিব বিচাৰিছো ডক্টৰ ৰজি কলিতা বাইদেউ তেখেত হৈছে সুপাৰিনটেণ্ডেণ্ট অফ পুলিচ চিফ মিনিষ্টাৰ্ছ স্পেচিয়েল ভিজিলেন্স সেল আসাম লগতে আমাৰ মাজত আছে নৰসিংহা মূৰ্তিজী ডেপুটি জেনেৰেল মেনেজাৰ ভিজিলেন্স ষ্টেট বেংক অফ ইণ্ডিয়া তেওঁলোক দুয়োকে মই আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো আৰু তেখেতসকলৰ ব্যস্ততাৰ মাজতো আমাক এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ জ্ঞাপন কৰি পলম নকৰাকৈ আমি আমাৰ অনুষ্ঠানৰ মাজলৈ আহক আগবাঢ়ি যাওঁ প্ৰথম প্ৰশ্নটো মই বাইদেউলৈ দাঙি ধৰিম যে দুৰ্নীতি নিবাৰণৰ বাবে আমাৰ চৰকাৰে কেনে ধৰণৰ পদক্ষেপ গ্ৰহণ কৰিছে দুৰ্নীতি নিবাৰণৰ কথা ক'বলৈ গ'লে মই আৰু অলপমান পিছুৱাই যাব লাগিব এতিয়া ধৰি লওক গুড গভৰ্নেন্সৰ কথা যদি কওঁ তাতে বহুত ধৰণৰ এছপেক্টছ আছে যেনেকৈ ট্ৰান্সপাৰেঞ্চি একাউণ্টেবিলিটি ৰুল অফ ল চবতকৈ ডাঙৰ কথাটো হ'ল ৰুল অফ লৰ কাৰণে আমাৰ প্ৰত্যেকৰে আমি একোখন আমাৰ বাইবেল আছে ধৰি লওক বাইবেল বুলিয়ে কৈছোঁ IPC, CRPC, Evidence Act, সেইখন মতে চলি গ'লে হ'ল যে আপুনি বেলেগৰ কাবাৰ কিবা কথা শুনি পেলাই কিবা কাম কৰিব লাগিব বুলি কথা নাই আপুনি কিবা প্ৰেছাৰত পৰি কিবা কৰিব লাগে বুলি কথা নাই আপুনি নিজৰ মানে যোনখিনি কৰিবলগীয়া বাই দ্য ল যিখিনি লিখা আছে সেইখিনি কৰি গ'লে হ'ল কিন্তু সেইখিনি নকৰি কিছুমান মানে মানুহে এনেকুৱা ধৰণৰ কিছুমান কাম কৰে যাৰ কাৰণে চৰকাৰৰ পদক্ষেপ বুলি আপুনি যিহেতুকে কৈছে পদক্ষেপ হিচাপে এতিয়া ধৰি লওক আমাৰ চৰকাৰখনৰ জিৰ' টলাৰেঞ্চ টু কাৰাপশ্যন সেই হিচাপত আপুনি যদি মানে মোক হিচাপ খোজে ডাটা ৱাইজ মই যদি আপোনাক কওঁ আমি এই যোৱা বছৰ আমাৰ 39 জন মানে ভিজিলেন্স পুলিচ ষ্টেচনে এৰেষ্ট কৰিছে অন কেছেছ অফ মিছএপ্ৰপ্ৰিয়েশ্যন আৰু একুইজিশ্যন অফ ডিছপ্ৰপৰ্চনেট এছেটছ তো মানে ধৰি লওক তাৰে বহুতকেইখন আইন আছে যিটো আইন অধীনত মানে আমি কাম কৰিব পাৰোঁ আমাক সেইখিনি মানে ভিজিলেন্স চেলক মানে দি থোৱা হৈছে প্ৰিভেনশ্যন অফ কাৰাপশ্যন এক্টৰ লগতে ধৰি লওক আছাম ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্ট যাৰ কাৰণে ধৰি লওক তেওঁলোকৰ কাৰণে সেই পাব্লিক ছাৰ্ভেণ্টে কৰা কামৰ কাৰণে যদি চৰকাৰৰ কিবা লছ হৈছে ৰেভিনিউত লছ হৈছে নহ'লে বা ফাণ্ডত লছ হৈছে তাৰ এগেইনষ্টে আমি বহুতখিনি মানে কেছেছ ৰেজিষ্টাৰ কৰিছোঁ আৰু আগবাঢ়ি গৈ আছোঁ ধন্যবাদ বাইদেউ এইখিনিতে আমি আমাৰ দ্বিতীয় প্ৰশ্নটো ছাৰৰ ফালে ডাইৰেক্ট কৰিম we would like to know from you sir what exactly do we understand when we listen to the term vigilance what is exactly vigilance yeah that's a good question see vigilance is being aware you're being watchful there are a lot of things happening in the country in our banks in our institutions so this is the wing that educates the customers, educates the people, educates the staff members about being watchful about whatever activities are happening around us and trying to be aware of how to prevent also the activities. So this is a very important aspect of our administration area and the Central Vigilance Commission observes this Vigilance Awareness Week as a special kind of thrust kind of period and from 28th October to 3rd of November we are celebrating this, observing this Vigilance Awareness Week. This is coinciding with the birth anniversary of Sardar Vallabhbhai Patel and this particular week is dedicated towards spreading the awareness and also the message of anti-corruption, the ill effects of the corruption and how the people can prevent it and try to do it. And the entire nation is working on this line at this particular point of time, this particular week. So this is a focus area and the nation has to progress. If the nation has to progress, the anti-corruption has to
be more stronger. The measures have to be stronger, and the people have to be made more aware of the practices. Right. Thank you so much, sir. Sare amak ekhini bujai kole je vigilance mane hoise সজাগতা আৰু দেশখন আগবাঢ়ি যাবৰ বাবে সজাগতা অতি প্ৰয়োজনীয়। এতিয়া মই দ্বিতীয় প্ৰশ্নটো আকৌ বাইদেউৰ ওচৰলৈ আহিম। এন্টি কৰাপশন এক্ট, এই এক্টখনৰ বিষয়ে আমি জানো, সকলোৱে শুনিছো। ইয়াৰ বিষয়ে বিশ্লেষণ এটা বৰ্ণনা আমাৰ দৰ্শকক আপুনি দিয়ক। এতিয়া প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্ট 1988 তাৰে পিছত আৰু এমেণ্ডমেণ্টছ হৈছে যদিও বেচিক ৰুলখন বেচিক সেইখিনি একেই আছে এক্টখনত অধীনত। এতিয়া পাব্লিক ছাৰ্ভেণ্ট বুলি ক'লে পাব্লিক ছাৰ্ভেণ্টৰ আমাৰ এটা ৰেমুনাৰেশ্যন থাকে, চেলেৰি থাকে। বিয়ণ্ড ডেট চেলেৰি যদি কোনোবাই আপোনাক গ্ৰেটিফিকেশ্যন দিছে, ধৰি লওক আপোনাক দিয়া নাই কিন্তু পইচা হিচাপে বুলি নহয়, কিবা মানে কাইণ্ডছতো দিছে যদিও সেইটো এটা মিছকণ্ডাক্ট। সেইটো তাৰমানে ধৰি লওক আপুনি যদি কিবা পাৰ্কছ ইনচেণ্টিভছ কিবা এক্সট্ৰা বাহিৰৰ পৰা লৈছে চেলেৰিৰ বাহিৰে, সেইটো এটা মিছকণ্ডাক্ট। এতিয়া সেইটো হ'ল ছেকশ্যন 2 মতে আছে। ছেকশ্যন 7 অফ প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টত লিখা আছে যে আপুনি যদি ধৰি লওক নিজে নাই কৰা সেই কামটো, মানে ধৰি লওক কৰাপশ্যনটো আপুনি নিজে কৰা নাই কিন্তু আপোনাৰ ছাবঅৰ্ডিনেটজনক কৈছে যে তুমি এনেকৈ কৰা, সেইটো এটা টাইপ অফ কৰাপশ্যন। কৰিব নলগীয়া কামটো তুমি কৰিব দিলা, সেইটো এটা কৰাপশ্যন। নিজে নাই কৰা বেলেগক কৈছে, সেইটো এটা কৰাপশ্যন। এতিয়া সেইবোৰ ধৰণে যদি আহৰণ কৰে এক্সট্ৰা কিবা পইচা ইনকাম হৈছে, সেইখিনি এটা আকৌ পানিছমেণ্টত আহিব আণ্ডাৰ ছেকশ্যন 13(2) ছাবছেকশ্যন 2 প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টত। নিজে নকৰি আৰু ধৰি লওক মই মোৰ পাৱাৰ ইউজ কৰি অফিচিয়েল মানে যিখিনি পজিশ্যনত মই থাকি মোৰ পাৱাৰটো ইউজ কৰি পেলাই মই কৰাইছোঁ, কৰিব নলগীয়া কামটো কৰাইছোঁ আৰু কৰিব নলগীয়া কামটো মই কৰা নাই, নকৰিলেও কিন্তু সেইটো এটা টাইপ অফ কৰাপশ্যন। তো এইবোৰ ধৰণে কিছুমান এই প্ৰিভেনশ্যন অফ কৰাপশ্যন এক্টখন খুব ষ্ট্ৰিঞ্জেণ্ট এক্ট। এইখনৰ কিছুমান ৰুলছবোৰ ৰেগুলেশ্যনছবোৰ আমি যদি মানি নচলোঁ, নাজানিলেও এইটো এটা অপৰাধ। এইকাৰণে সমূহ শ্ৰোতাক মই সমূহ দৰ্শকক কওঁ যে আমি সকলোৱে এৱেৰ হোৱা দৰকাৰ, ভিজিলেণ্ট হোৱা দৰকাৰ। আমি আইনখন জানাটো দৰকাৰ আৰু জানি পেলাই আপোনালোকৰ আশে পাশে যদি কোনোবা তেনেকুৱা ধৰণৰ ঘটনা হৈ আছে, আপোনালোকে ডাইৰেক্টলি আপোনালোকে ক'ব পৰা নাই, আমাৰ ওচৰলৈ আহক, আমি আগুৱাই নিম আৰু আপোনালোকক ক'ব বিচাৰোঁ যে কনফিডেঞ্চিয়েলিটিটো আমি মেইনটেইন কৰিম। মানে আপোনালোকে এনেকুৱা হ'বও নালাগে যে আপোনালোকক আগবঢ়াই দি পেলাই আপোনালোকে মানে ভালনাৰেবিলিটিটো ফেচ কৰিব নালাগে। আমি আছোঁ আৰু আমি আগবঢ়াই নিম কেছবোৰ। তো এইবোৰ ধৰণৰ কিছুমান এক্ট আছে আৰু অসম চৰকাৰে কিছুমান এক্টৰ মানে যেনেকৈ মই আপোনাক অলৰেডি ক'লোঁ, আছাম ফাইনেন্সিয়েল ফিজিকেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এক্ট, সেইখনৰ ছেকশ্যন 8ত লিখা আছে যদি আপোনাৰ ভুলৰ কাৰণে গভমেণ্টৰ লছ হৈছে, ফাইনেন্সিয়েল লছ, আপুনি ঘূৰাই দিব লাগিব, কিন্তু উইথ ইণ্টাৰেষ্ট ঘূৰাই দিব লাগিব। আপুনি ভাবি চাওক তাৰমানে কিমান সেইখন ড্ৰেকনিয়ান এক্ট। যদি আমি সেইবোৰ এক্টৰ বিষয়ে নাজানো বা নুবুজো বা নকৰোঁ, তেতিয়াহ'লে কিন্তু বিপদত পৰিব লাগিব, মানে এজ এ পাব্লিক ছাৰ্ভেণ্ট। তাৰে বাহিৰেও আছে ধৰি লওক আছাম পাব্লিক প্ৰকিউৰমেণ্টছ এক্ট, মানে এতিয়া ধৰি লওক মই অফিচৰ হেড হিচাপে মই টেণ্ডাৰ কল কৰিছোঁ, টেণ্ডাৰ কল কৰোঁতে মই নাপাবলগীয়া মানে লৱেষ্ট বিডাৰক দিব লগা আছিল কণ্ট্ৰেক্টটো, নিদি পেলাই এজন বেলেগক দি দিলোঁ, সেইটো এটা অপৰাধ, সেইটো এটা ক্ৰাইম। এইবোৰ ধৰণৰ কিছুমান মানে অসমৰ স্পেচিফিক অসমৰ কাৰণে কিছুমান এক্ট আছে। সেই এক্টৰ অধীনত যদি আমি এজ পাব্লিক ছাৰ্ভেণ্ট কাম নকৰোঁ, তেতিয়াহ'লে আমি ফেচ কৰিব লাগিব মানে আইনৰ। বুজিছোঁ, ধন্যবাদ বাইদেউ। গতিকে সেইবাবে আমি ক'ব পাৰোঁ যে সেইবাবে আমাক সজাগতাটো অতি প্ৰয়োজনীয়। দ্বিতীয় প্ৰশ্নটো মই আকৌ ছাৰৰ ওচৰলৈ আহিম। আই উড লাইক টু ন' ফ্ৰম ইউ ছাৰ, what is the significance of the week that are we going to celebrate? What is the importance of Vigilance Week? Yeah, Vigilance Awareness Week, as I already said, is coinciding with the birth anniversary of Sardar Vallabhbhai Patel, and the anti-corruption measure and the message of a culture of integrity for a developing nation. So this is a message which has to be spread across the country, and the CVC, that is the Central Vigilance Commission, which coordinates this one. This is headed by
Mr. P.K. Srivastava. And we also have different organizations, central government organizations and other organizations across the country, banks and the central government managed institutions. All these institutions come together to observe this kind of Vigilance Awareness Week, wherein we create that kind of momentum and the message is spread across the country to take care of the awareness creation. So when the people are aware, the corruption can reduce. So this is one of the measures on which the Vigilance Awareness Week works on. And this focus area for this year is the culture of integrity. The theme is called culture of integrity for nation's prosperity. So when we are moving towards a developed kind of economy, so the nation also has to step into that kind of a thing to invest, to get a lot of investments and other kind of development to happen. And when already, as my colleague has already told, madam has told, the fiscal responsibility also is very important. The economy has to sustain, and unless a suitable environment is there in all the institutions, especially the central government institutions, the investments, the public trust, all this will not be there. So to develop that kind of a thing, the people have to be oriented towards ethical practices, towards a good kind of integrity, and manage the affairs in a well-conducted manner to gain the trust of the people. So with that kind of an objective, the CBC has dedicated this particular week as a nationwide movement to cultivate this kind of thing. And during this period, all the institutions will be doing a lot of activities. In State Bank of India especially, we are doing a lot of outreach activities. Within the organization, a lot of activities will be there to take care of things. The Vigilance Awareness Week starts with a pledge, integrity pledge. That will be on the 28th of October. So with that, the momentum starts, and the entire week there will be a lot of programs across the country, and there will be a lot of celebration kind of thing happening in the country, which will invariably convey the message to entire country that the people have to be vigilant towards the anti-corruption and the things happening around them. And also there are a lot of measures through which they can bring forth the thing, as madam has already told, they can put forth through the complaints or through the online modes. There are so many other measures through which they can voice their opinion. So these are all channels available to reduce the corruption in the country. So Vigilance Awareness Week is one such program, dedicated program kind of activity to take care of this particular kind of spreading the message. Right. Continuing with you, sir, I mean, Baidur Sorle Akko ahim, but with this, as you said, sir, measures, there are a lot of measures to curb certain problems in today's date. So I would like to know from you, what are the kind of measures taken by SBI, specifically in terms of cybercrime frauds? Yeah. See, of late, as you said, cybercrime, this phishing, and also nowadays the cyber arrest, digital arrest, all these things are happening. The things are happening because of lack of awareness amongst the general public. See, we should not be sharing our credentials, personal credentials, especially our PIN number, OTP, our account details. These are all not to be shared with anybody. Even the banks will not ask for any such kind of data. And the people should be encouraged to have their KYC and other data and their correct mobile numbers updated in the system. Whenever they change their mobile numbers also, they can update it. So banks at the time of account opening, not only State Bank, I can specify that even the other banks also, everybody at the time of account opening, they will be specifying that what are the precautions to be taken by the customers. This is one side. The second side is that frequent messages are being conveyed. Yes. Toll-free messages. Through the toll-free, our numbers are there. Also, we send a lot of broadcast SMSs. We send even the government of India and the TRI, the Reserve Bank of India. We share a lot of information about the people to be taking precautions about not disclosing their personal information. In addition to this one, at all our branches, we have dedicated teams there who can guide the customers in case of need. And they can assist them in such kind of instances where they happen to share some information and their
suspicious of somebody having misused their account or any other kind of thing. We have the cyber crime helpline numbers. 1930 is a nationwide number, centralized number. In addition to this, we have State Bank of India, we have our own internal toll-free helpline numbers which are functional, and it is available in Hindi, English and plus another 10 regional languages, which is very useful for people. They can report any such incident so that precautions can be taken immediately. So these are all things which we have developed. In addition to this, we have the branch managers and the branch team who can also try to help the customers when they face certain kind of issues. This happens only when we are not aware or when we accidentally click on some link which is unknown to us. Suspicious links and other things should not be clicked upon. OTPs, there will be a lot of phone calls coming saying that your numbers are going to get blocked. So all these kind of messages will come. Normally, all these things will not be done by either the departments or any the bank or anybody. So the people have to create that kind of awareness amongst themselves and try to prevent sharing of their personal credentials. So bank always will try to help the customers in resolving the issues at the earliest. Right. And all our display boards in the branches, in the ATM centers, we have a lot of display boards also conveying the message in vernacular language also is there. Thank you, sir. Ekhinte ছাৰৰ কথাখিনিৰ লগত সংগতি ৰাখি মই আমাৰ সমূহ দৰ্শকক ক'ব বিচাৰিম যে যিকোনো ধৰণৰ অচিনাকি লিংকত যাতে আপোনালোকে কেতিয়াও ক্লিক নকৰে সেইটো এডভাইজেবল নহয় তাৰ লগতে যিকোনো ধৰণৰ অসুবিধা ফিনান্সিয়েল অসুবিধাৰ যদি আপোনালোক সন্মুখীন হয় তাৰ বাবে SBR দ্বাৰা স্পেশাল হেল্পলাইন নম্বৰো উপস্থিত আছে আপোনালোকে তাৰ সহায়ও ল'ব পাৰে গতিকে এতিয়া আৰু কোনো ধৰণৰ জনসাধাৰণৰ একো ভয়ৰ কথা নাই সজাগতা সকলো দিশে উপলব্ধ আছে আপোনালোকে কেৱল হেখিনি মানি চলাটোৱে উচিত মই আকৌ বাইদেউৰ ওচৰলৈ আহিম বাইদেউ অসমত এই এক্টখনৰ ইমপ্লিমেন্টেশন কেনে ধৰণৰ এতিয়া চাওক প্ৰত্যেক থানাই মানে এইটো এক্ট সেকশনসবোৰ ইনভোক কৰিব পাৰে প্ৰত্যেক থানাই কিন্তু এখনেই কোৰ্ট আছে হেখন হল স্পেশাল কোৰ্ট যিখন কোৰ্টে প্ৰিভেনশন অফ কৰাপশন এক্টৰ মানে অধীনত যিমানখিনি কেছ হৈছে তেওঁলোকে চাই এটা খালি ইনভেষ্টিগেশন কৰা যোনজন ইনভেষ্টিগেটিং অফিচাৰ হ'ব তেওঁলোক হ'ব DSP এণ্ড অ্যাবভ কিন্তু আমাৰ যেহেতুকে ভিজিলেন্স পুলিশ স্টেশনখন স্পেশাল পুলিশ স্টেশন বা এন্টি কৰাপশন ব্যুৰোৰ মানে ACB বুলি কয় হেখনো এখন স্পেশাল পুলিশ স্টেশন আমাক স্পেশাল পাৱাৰ দি থোৱা আছে ইনস্পেক্টৰৰ লৈকে মানে ইনস্পেক্টৰ এণ্ড অ্যাবভে ইনভেষ্টিগেট কৰিব পাৰে তো আমাৰ দুখন থানাৰ বাহিৰেও গোটে অসমতে PC এক্টত প্ৰিভেনশন অফ কৰাপশন এক্টৰ বহুখিনি কেছ ৰেজিষ্টাৰ হৈ আছে আৰু সেই হিচাপত বহুখিনি মানুহ এৰেষ্টও হৈ আছে আপুনি জানে বহুত ডাঙৰ ডাঙৰ কেছ মানে আমাৰ অলৰেডি আমি চাৰ্জশিটও কৰিছো আৰু কিছুমান চলিও আছে যোৱা বছৰ এতিয়া SCERT যিটো বহুত বিয়াগুম কেলেংকাৰী বুলি ক'ব পাৰি 109 crore হেতু কেছৰ মিসএপ্ৰোপ্ৰিয়েশন হৈছিল 109 crore আৰু এতিয়াও মানে প্ৰাইম একিউজ গৰাকী এতিয়াও আজি 1.5 বছৰ হল তেখেত এতিয়াও জেলতে আছে মানে বেল পোৱা নাই মানে তেখেতে যদিও বিচাৰিছে বেল কিন্তু আমিও তেনেকে ধৰণে ধৰি লওক বেল অবজেকশনসবোৰ দি আছো আৰু কোৰ্টে মহামান্য আদালতেও তেওঁলোকক মানে বস্তুখিনি ইমপ্লিকেশনসখিনি বুজি পাইছে যে ইমান ডাঙৰ বিয়াগুম কেলেংকাৰী কৰি এই মানুহগৰাকী কেনেকে বাহিৰত থাকিব পাৰে কাৰণ হেতু এটা বিৰাট ডাঙৰ এটা ইম্প্যাক্ট হ'ব সোসাইটিক ইমানখিনি যদি 109 crore পইচা খাই পেলায়ও যদি বাহিৰত উলাই আহিব পাৰে মহামান্য আদালতেও হেখিনিৰ মানে ব্যৱস্থাটো তেনেকে ধৰণে কৰি এতিয়াও তেখেত জেলৰ ভিতৰতে আছে তেনেকে আমি যোৱা বছৰ বহুখিনি কেছ মানে ৰেজিষ্টাৰ কৰি উইদিন ধৰি লওক আমাৰ ওপৰতো বহুখিনি দায়িত্ব আছে উইদিন 3 months PC এক্টৰ কেছ যিবোৰ ধৰি লওক আমি সেকশন 13(2)(1)A আমি যিখিনি আমি ইনভোক কৰিছো হেখিনিৰ আকৌ
up to 10 years of punishment. Or 10 years of punishment hole 3 mahor bhitor ami charge sheet dibo lagibo. Ar jodi below 7 years hoy tetia hole ami within 2 months ami charge sheet dibo lagibo. Ami teneke hei hisabot amar uporot jikhini pressure asile ami hekhini mane amar beleg jihetuke amar bhitoror bostu nohoy beleg department involve hoy ase. Department of pura kagos khini pabo lagibo. Ar jihetuke ebur sob গুটেখিনি ডকুমেন্টারি এভিডেন্সৰ ওপৰত মানে ডিপেন্ড কৰে মানে ম্যাটেৰিয়েল এভিডেন্স থাকিব বিয়ন্ড দ্যাট আমি ডকুমেন্টারি এভিডেন্সৰ ওপৰত ডিপেন্ড কৰিবলগীয়া হয় কিন্তু আমাক সকলো ডিপাৰ্টমেন্টে এইখিনি মানে সহযোগ কৰে যিখিনি আমি ডকুমেন্টস খুজু তেওঁলোকে সময়মতে দিয়ে আৰু দিয়াৰ পিছত ধৰি লওক এতিয়া আন্ডাৰ সেকশন 19 অফ প্ৰিভেনশন অফ কৰাপশন এক্ট এগৰাকী Public servant ক আমি arrest কৰিলে আকো সেই ডিপাৰ্টমেন্টে sanction দিব লাগিব for prosecution তা আমি সেই sanction টো তাৰে মাজতে আমি খুজি পেলাই তেওঁলোকৰ পৰা prosecution sanction accord কৰা পিছত আমি হেইখনৰ লগত charge sheeতৰ লগত গাঠি আমি কোৰ্টক জমা দিব লগিয়া হয় আৰু জমা দিয়াৰ পিছতহে ট্ৰায়াল আৰম্ভ হয় আৰু এটা আপোনাক ভাল হেৰিও কওঁ খবৰ বুলিও কওঁ ইয়াৰ মাজতে ক'ব বিচাৰিছো যোৱা বছৰৰ এটা আমাৰ ডাঙৰ তেনেকুৱা ধৰণৰ কেছ আছিল হেতু আছিল ডিসপ্ৰপৰ্শনেট এছেটছ কেছ ডিসপ্ৰপৰ্শনেট এছেটছ টো মই মাজতে কৈ লওঁ আপোনাক কাৰণ দৰ্শকে নুবুজিবও পাৰে এতিয়া ধৰি লওক মই 100 টকা দৰমহা পাওঁ 100 টকা দৰমহা পাই মই ধৰি লওক 50 টকা মই গুটে মাহটো খৰচ কৰিলো হাতত ৰব লাগিয়া আছে 50 টকা তো মই যদি 50 টকা হাতত নৰয় যদি মোৰ 100 টকা হাতত ৰয় আৰু বাকি 50 টকা কৰ পৰা আহিল হেতু হল ডিসপ্ৰপৰ্শনেট মানে not known from the known sources of income known নহয় unknown তা মানে কব পৰা আহিব লাগিব হে তেনেকুৱা ধৰণৰ কেসেসবোৰ আমি ক্যালকুলেট কৰো হিসাব কৰো এটা ধৰি লওক ঘৰত থাকা বয় বস্তু হিসাব কৰিম আপ টু দা মানে এনেকুৱা হ'ব আপোনাৰ টেবুল খনৰ দাম কিমান আছিল ঘৰৰ ভিতৰৰ ইনভেন্টৰী আমি প্ৰিপেয়াৰ কৰো লাইটটোৰ দাম কিমান ফ্যান খনৰ দাম কিমান ইন্টেৰিয়ৰছত খৰচ কিমান কৰিলে apart from সোনা গহনা গাড়ী মটৰ হেবুৰৰ বাহিৰেও আমি বাকিখিনিৰো হিসাব লওঁ হেখিনিও তো এক্সপেন্ডিচাৰ খিনিও ইনক্লুড কৰিব লাগিব আপোনাৰ খৰচত হেখিনিও আহিব তাৰ বাহিৰে ধৰি লওক আপোনাৰ মুভেবল আৰু ইমুভেবল প্ৰপাৰ্টিজ কিমান খৰচ কৰিছে হেখিনিও লম আমি যদি আপুনি নিজে খৰচ কৰা নাই কৰ পৰা আহিলে আপোনাক তামানে কোনোবাই দিব লাগিব আইদা দিবলে কাৰণে এতিয়া আসাম সিভিল সার্ভিস কন্ডাক্ট রুলস মতে আপুনি যদি 10000 কেও বেছি দামৰ বস্তু আপোনাক কোনোবাই গিফট দিছে আপুনি জনাব লাগিব নিজৰ ডিপাৰ্টমেন্টক জনাব লাগিব যে মোক এনেকুৱা ধৰণৰ গিফট এটা দিছে আৰু এসেটস এন্ড লায়াবিলিটি স্টেটমেন্টস বুলি এটা পাবলিক সার্ভেন্টে জমা দিব লাগে টু নিজৰ ডিপাৰ্টমেন্ট তাতে লিখিব লাগিব মোৰ কিমানখিনি কোন আছে মোৰ কিমানখন গাড়ী আছে মোৰ কেইটা প্ৰপাৰ্টি আছে মানে ফ্ল্যাট হক মাটি হক সব আপুনি হিসাবটো দিব লাগিব আৰু এভৰি ইয়াৰ আৰু সেই তালিকাখন আপডেট হৈ থাকিব লাগিব হয় হয় গটিকে প্ৰত্যেকজন সিভিল সার্ভেন্ট বৰ্তমান বহুত ক্লোজলি মনিটৰ্ড আৰু হেইটোৱে মই কৈ আছিলো যে এটা যোৱা বছৰৰ কেছ আমি চাৰ্জশিট দিয়া কেছ এতিয়া আমাৰ মাননীয় আমাৰ আদালতেও মানে গ্ৰান্ট কৰিছে আৰু আমাৰ ধৰি লওক আমাৰ সেলটো মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ অধীনত আছে তেওঁ মানে এপ্ৰুভ কৰিছে হেই কেছটো এতিয়া ফাষ্ট ট্ৰেক কোৰ্টত আৰম্ভ হ'ব তো ভাবক তা মানে যোৱা বছৰ কেছ চাৰ্জশিট দিয়া ফাষ্ট ট্ৰেক যদি আৰম্ভ হয় হেই গৰাকী পাবলিক সার্ভেন্টৰ কি হ'ব তা মানে ফাষ্ট ট্ৰেক মানে এভৰিডে যদি ট্ৰায়াল হয় তা মানে কিমান হুনকালে হেখু হ'ব আৰু হেই হোৱাৰ লগে লগে তেখেতৰ মানে জেলত মানে থাকাটো বাঞ্ছনীয় গতিকে বৰ্তমান সময়ত প্ৰশাসন যথেষ্ট ষ্ট্ৰিক্ট বহুত ষ্ট্ৰিক্ট আৰু হেই কাৰণে মানে সকলোৱে এই বস্তুটো এৱেৰ হ'ব লাগে যে আপুনি লুকাই চুৰ কৰি কিবা মানে এনেকে আহৰণ কৰি যে আপুনি নোহোৱা হৈ যাব বা লুকুৱাই ৰাখিব পাৰিব নাভাবিব একেবাৰে ভিতৰলৈকে মানে বিচাৰি পেলাই উলিয়াব পৰা যায় ধন্যবাদ বাইদেউ আমাৰ সময় এতিয়া কমি আহিছে হেখৰ প্ৰশ্নটোলৈ মই আকৌ সাৰসৰলৈ যাম sir we would like to know in a very brief what should a customer do in case he or she finds himself in a certain fraud related measure yeah it's a good kind of thing see the general public the customer especially
when he observes that he has been defrauded or he's revealed his kind of thing and somebody has misused his account, immediately he can dial the 1930 cybercrime number. 1930 cybercrime number, helpline number, and lodge the complaint on that number. Okay. And along with that, he can also send a report or an email through the portal of the cybercrime at cybercrime.gov.in. cybercrime.gov.in. দৰ্শকৰ জ্ঞাতাৰ্থে মই এইটো আকৌ ৰিপিট কৰি দিছোঁ, cybercrime.gov.in. Okay. And তাত আপোনালোকে 1930 টোল ফ্ৰী নম্বৰ আপোনালোকে তাত নিজৰ কমপ্লেইন লজ কৰিব পাৰে। গতিকে ধন্যবাদ, আমাৰ সময় এইখিনিতে সমাপ্ত হৈছে। গতিকে মই দুয়োগৰাকী দৰ্শকক পুনৰবাৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাক এইখিনি সময় দিয়াৰ বাবে। মই ৰদালি বিদায় লৈছোঁ। চাই থাকিব DD অসম।